আপোনালোকক কিন্তু আজি লাষ্ট ৱাৰ্নিং দিলোঁ আকৌ, এনেকৈ আৰু মই আহি থাকিব নোৱাৰোঁ। প্ৰিন্সিপাল হয় মই সন্মান বোলা বস্তু অকণমান আছে। মোৰ সেই চৰ্টত আপোনালোকে পঢ়াইছিলে বোলো মাহিলী ফিজ দিব বুলি পেলাই, কমিটিও মোৰ ভৰসাত আপোনালোকক এডমিশ্যন কৰাই দিছিলে। এতিয়া আপোনালোকে এনেকুৱা বেইমানি কৰিলে মোৰ আকৌ কথাটো বেয়া হৈ যাব, গতিকে দিলে ভাল পাম, নহ'লে কিন্তু আপোনালোকৰ ল'ৰা সেই বছৰীয়া পৰীক্ষা দিব নোৱাৰিব আকৌ। ঠিক আছে, আহিছো তেন্তে। ইমান টাইম চাইছে, তোক দেখিছো এইকেইদিন কামৰ পৰা বহুত পালা মাৰিছ, তোক ইয়াৰ পৰা উলিয়াবই লাগিব। তহঁতৰ কাম কৰা বনোৱা বোৰা এইবোৰে বাহানা, কিন্তু আমাৰ পইচা কেইটা হলে গণি গণি ল'ব পাৰা, যা এতিয়া ইয়াৰ পৰা। অঁ বাইদেউ, আপোনালোকক কিবা লাগিব নেকি? ইটা ব্লক ইটা, সেই ৰঙা ইটা, কি ইটা লাগিব আপোনালোকক? কামটো ঢেৰ আছে, কিন্তু আপোনালোকে কৰিব পাৰিলেহে। কোনে কোনে কৰিব আপোনালোকে এই তিনিজনৰ ভিতৰত? বাইদেউ আপোনালোকে কাম বিচাৰি আহিছে, কাম পাব, আমাৰ ইয়াত ঢেৰ কাম আছে। কিন্তু এটা কথা, এই দেখিলেনে, এই অকণমান আগত ল'ৰাটোক মই কেনেকুৱা কৰিলোঁ, এনেকৈ কিন্তু আপোনালোকে পালা মাৰিব নালাগিব, নোৱাৰিব। আৰু এই ল'ৰা ছোৱালী দুটা আপোনাৰ হৈ চাগে,
সৰু হ'ল বুলি কিন্তু কামত ৰেহাই দিব নোৱাৰিম, কাৰণ পইচাটোতো ঠিকেই দিম ন ডাঙৰক সমান। গতিকে কাম সমানে কৰিব লাগিব। আপোনালোকে যদি ৰাজি আছে তেনেহ'লে মই দিব পাৰোঁ, যদি আৰু ৰাজি নাই মোৰ ক'বলগা একো নাই। সেইবোৰ ৰঙামাটি দেখিছা নহয় তোমালোকে, তাৰ পৰা ৰঙামাটি আনিব লাগিব চৰিয়াত কৰি পেলাই। তাৰপিছত সেইপিনে অকণমান ঠাই আছে ওখ ঠাই, সেইখিনিলৈ লৈ যাব লাগিব। আৰু তাত ইকা বনোৱা আমাৰ ফেম আছে, তাত ইকা বনাই পেলাই এই পূৰা প্ৰস্তুত কৰি পেলাই আকৌ এইখিনিলৈ লৈ আহিব লাগিব। মই কষ্ট কৰিছো কিন্তু মায়ে চিনুকণ বাই